No, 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 no আজি আমি বিৰ আছি থেনা অসম কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আমি প্ৰতিখন আঞ্চলিক সমিতিয়ে আজি যি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসম ভ্ৰমণক লৈ আমি তীৱ ক্ষোভ প্ৰকাশ আৰু বিৰোধিতা কৰিছোঁ আৰু ইয়াৰ জৰিয়তে আমি তেওঁক কলাপ প্ৰকাশ প্ৰদৰ্শন কৰিছোঁ তেওঁলোকে যেনেধৰণে অসমত বলবৎপূৰ্বকভাৱে অসমীয়াৰ স্বাভিমানক তেওঁলোকে ভৰিৰে নস্বাস কৰি আচলতে তেওঁলোকে যেনেধৰণে অবৈধ বাংলাদেশী পূজাই আগবাঢ়িব বিচাৰিছে দুহেজাৰ ঊনৈছ চনত আচলতে অসমৰ ছাত্ৰ সমাজে আৰু অসমৰ জনগণে জনসাধাৰণে সৰ্বাত্মকভাৱে এখন গণ আন্দোলন গঢ়ি তুলিছিলে তাৰ স্বত্তেও এই জাতি মাটি ভেটি কোৱা চৰকাৰখনে আচলতে ৰাজগাদী লৈ আহি আজি অসমীয়া আৱেগ আৰু ছবিমানক তেওঁলোকে যেনেধৰণে ভৰিৰে নস্যাত কৰি আচলতে খাখন বলবৎ কৰিব বিচাৰিছে তাক আমি বীৰচিত অসমীয়া একদম স্পষ্টকৈ সকীয়াই দিব বিচাৰিছোঁ যে কোনো কাৰণতে অসম আৰু অসমীয়া আৱেগক লৈ কোনো ধৰণে খেলিব দিয়া নহ'ব আৰু আমি বাৰে প্ৰতি স্পষ্টকৈ কৈ আহিছোঁ যে অসম আৰু অসমীয়াৰ ওপৰত কোনো ধৰণৰ বহিৰাগত অবৈধ বাংলাদেশে বুজাই জাপি দিলে আমি কোনো কাৰণতে সহ্য নকৰোঁ এটা কথা আজি এই প্ৰতিভাস্থলীৰ পৰা আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কৈ দিব বিচাৰিছোঁ কোনো কাৰণতে আমাৰ কণ্ঠ ৰুদ্ধ কৰিব নোৱাৰিব বীৰ লাচি দানা অসমৰ প্ৰতিজন হয় নিকে লাগিলে কাৰা ৰবলৈ প্ৰস্তুত হৈ আছে কিন্তু কোনো কাৰণতে অসমীয়া জাতীয় জীৱনক লৈ লৰা ধেমালি কৰিব দিয়া নহ'ব আচলতে এটা কথা স্পষ্ট এই জাতি মাটি বেটিৰ কথা কোৱা চৰকাৰখনে কেৱল মাত্ৰ অসমীয়াৰ আৱেগ আৰু ছবিমানক তেওঁলোকে খেলা কৰিছে অসমীয়াৰ কোনো ধৰণৰ কিন্তু জাতীয় ছবিমানসমূহক লৈ তেওঁলোকে কিন্তু কাম কৰা নাই আৰু এটা কথা স্পষ্টকে কৈ দিব বিচাৰিছো বিজেপি নেতৃতাধীন চৰকাৰখনক লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰি আপোনালোকে নেলাগে আচলতে লাচিত বৰফুকনে অসম আক্ৰমণ কৰিবলৈ অহা এই মোগলক খেলাই পঠিয়াইছিলে তেনেধৰণে কিন্তু আপোনালোকে কোনো ধৰণৰ জাতীয় জাতীয় ছবিমানক লৈ কাম কৰা আমি দেখিবলৈ পোৱা নাই আচলতে আপোনালোকে সেই মোগলক আনি আকৌ অসমক পুনৰ সংস্থাপিত কৰিব বিচাৰিছে এটা কথা স্পষ্ট আহিবলগীয়া দিনবিলাকত বিৰ লাচি থানা অসমে হওক ফিল্ডত নহয় ৰাজপথত আন্দোলন কৰিব এখন গণতান্ত্ৰিক আন্দোলনৰ কাৰণে আমি সম্পূৰ্ণভাৱে প্ৰস্তুত আৰু চৰকাৰক একদম ইয়াৰ পৰা স্পষ্টকৈ কৈ দিছোঁ আপোনালোকে কিন্তু আমাৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ সম্পূৰ্ণ প্ৰস্তুত হৈ থাকক ধন্যবাদ জয় অসম